Hello guys, আপোনালোকে থাম্বনেইলটো চাই নিশ্চয় গমেই পাইছে। আজি মই চিকেনৰে সালাড বনাব লৈছোঁ, তাৰ বাবে মই চিকেন অলপ বইল কৰি লৈছোঁ। সালাডত দিবৰ কাৰণে ধনিয়া পাত অলপ কাটি লৈছোঁ, কটা পিঁয়াজ এটা সৰু সৰুকৈ কাটি লৈছোঁ, কেইটামান জলকীয়া কাটি লৈছোঁ, অলপ জালুকৰ গুড়ি লৈছোঁ আৰু নেমু টেঙা এছিকা লৈছোঁ। তাৰপিছত চিকেনটো মই যিহেতু পুৰিব লাগিব, চ' পুৰিবৰ কাৰণে মই গুজি বাৰী এটা লৈছোঁ। প্ৰথমতে মই চিকেনখিনি পুৰিবৰ কাৰণে কুচিবাৰীটোত চিকেনখিনি সোমোৱাই ল'ম। এতিয়া চিকেনখিনি মই গেছত ভালদৰে পুৰি ল'ম। একচুৱেলি খৰিৰ জুইত পুৰিব পাৰিলে বেছি ভাল হয়, যিহেতু খৰি নাই সেইকাৰণে গেছে ইউজ কৰিবলগীয়া হৈছে। আৰু এটা কথা ক'ব বিচাৰিছোঁ, মই ইয়াতে বনলেছ চিকেন লৈছোঁ। চ' মোৰ প্ৰথমৰ মাংসখিনি ভালকৈ পুৰা হৈ গৈছে, বাকী মাংসখিনিও মই ভালকৈ পুৰি ল'ম। তাৰপিছত মাংসৰ কাষে কাষে যিবোৰ কলা হৈ পুৰি গৈছে সেইবোৰ ভালদৰে মই আঁতৰাই ল'ম। বাকী মাংসখিনিও গুচিটোত সুমুৱাই ভালকৈ পুৰি ল'ম। মাংসখিনি মোৰ ধুনীয়াকৈ পুৰা হৈ গ'ল। এতিয়া কিছুমান মাংস টুকুৰা অলপ ডাঙৰ ডাঙৰ হৈ আছে, সেইবোৰ অলপ সৰু সৰুকৈ টুকুৰা কৰি ল'ম। পুৰি থৈ দিয়া চিকেনৰ টুকুৰাবোৰ বাতি এটাত ঢালি ল'লোঁ। তাৰপিছত কাটি থৈ দিয়া পিঁয়াজৰ টুকুৰাবোৰ দিলোঁ। তাৰপিছত দিলোঁ কাটি থৈ দিয়া ধনিয়াৰ পাতখিনি। এইবাৰ দিলোঁ কাটি থৈ দিয়া জলকীয়াৰ টুকুৰাবোৰ। ইয়াৰ পিছত দিলোঁ মই জালুকৰ গুড়িখিনি। এইবাৰ দিলোঁ নিমখ অলপ। নেমু টেঙাৰ ৰস অলপ চেপি দিলোঁ। এইবাৰ কেঁচা মিঠাতেল অলপ দিলোঁ। অলপ চাট মছলাৰ গুড়ি দিলোঁ। এতিয়া গোটেইখিনিকে ভালকৈ মিক্স কৰি সানি ল'ম। চ' গাইজ, ফাইনেলি মোৰ চিকেনৰে বনোৱা চালাডখিনি ৰেডি হৈ গ'ল। আপোনালোকেও কেতিয়াবা এনেকৈ অতি সহজ পদ্ধতিৰে চিকেনৰ চালাড বনাই খাই চাবচোন। আশা কৰোঁ এই ভিডিঅ'টো চাই নিশ্চয় আপোনালোকক ভাল লাগিলে। চ' আজিৰ বাবে আপোনালোকৰ পৰা বিদায় ল'লোঁ। নমস্কাৰ।